সন্মুখত বিধানসভা নিৰ্বাচন মাজতে মাথোন কেইটামান দিন সকলো দলে ইতিমধ্যে ৰাজনৈতিক কোচ কচ সম্পূৰ্ণ কৰি তুলিলে আৰু মিত্ৰজোঁটীয় প্ৰাৰ্থী ঘোষণা কৰিলে গতিকে মই আজি কিছুসংখ্যক বৰপেটা বিধানসভা সমষ্টিৰ কিছুসংখ্যক সচাধাৰণ ভোটাৰৰ সৈতে আছে তেওঁলোকৰ মনৰ কথা জনাৰ কাৰণে মই তেওঁলোকৰ ওচৰলৈ অহাৰ কাৰণে চেষ্টা কৰিম হয় মই পোনপ্ৰথম আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ বৰপেটা বিধানসভা সমষ্টিত আপুনি কাক বিচাৰে বিধায়ক হিচাপে আমাৰ হিচাপতো আমাৰ এই ৰহিম আহমেদ ৰহিম আহমেদ কোন দলৰ পৰা কংগ্ৰেছ দলতো এতিয়াও প্ৰাৰ্থিত্ব ঘোষণা হোৱাই নাই হ'ব আৰু ৰহিমা আহমেদে প্ৰাৰ্থিত্ব পোৱাটো নিশ্চিত মোৰ সৈতে অন্য এগৰাকী সচেতন ভোটাৰ আছে তেওঁৰ ওচৰলৈ আহিব গৈছোঁ আপুনি কাক বিচাৰে এইবাৰ বৰপেটা বিধানসভা সমষ্টিৰ পৰা ৰহিমা আহমেদ আব্দুল ৰহিমা আহমেদ মোৰ সৈতে আছে অন্য এগৰাকী সচেতন ভোটাৰ মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ বৰপেটা বিধানসভা সমষ্টিৰ পৰা আপুনি কোনগৰাকী প্ৰাৰ্থীক বিধানসভালৈ নিৰ্বাচিত হোৱাটো বিচাৰিছে প্ৰথমতে আপোনালোকক ধন্যবাদ দ্বিতীয়টো হৈছে নিৰ্বাচন আহি আছে আমিও আমাৰ ভোটাৰসকলৰ মাজত এটা সচেতনতা আহিছে আমি বিচাৰোঁ যে আমাৰ অঞ্চলত উন্নয়ন কৰিব পৰা ব্যক্তিক আমি এজন এম এল এ হিচাপে বিচাৰোঁ তথাপিতো আমি এইবাৰ যিহেতু আমাৰ মাইনৰিটি এৰিয়া আমি জাত পাতৰ ৰাজনীতি নকৰোঁ নিৰপেক্ষ হিচাপে আমি মহাজোঁটৰ পক্ষত আছোঁ তে আমাৰ কংগ্ৰেছ নাইবা ইউ ডি এফ নাইবা চি পি এম যাৰ পৰা প্ৰাৰ্থিত্ব দিব তাৰকৈ আমি সমৰ্থন কৰিম কিন্তু আমাৰ অঞ্চলত আজিলৈকে এটা শিক্ষানুষ্ঠান নাই এটা হাইস্কুল নাই এটা এম ই স্কুল নাই খেলপথাৰ নাই গতিকে আমি বিচাৰোঁ যিয়ে যিয়ে নিৰ্বাচিত হৈ যাব সি যাতে আমাৰ অঞ্চলৰ উন্নয়নৰ কাৰণে অলপ চিন্তা কৰে আমি বিচাৰোঁ যে আমি এইবাৰ আমাৰ গম পাইছোঁ যে আমাৰ বৰপেটাৰ পৰা আমাৰ কংগ্ৰেছৰ পৰাই তাৰমানে প্ৰাৰ্থিত্ব হ'ব গতিকে যাকে দিব তাৰ হৈ আমি ইলেকশ্যন খেলিম তথাপিতো আমাৰ মনত আছে মহাজোঁটৰ প্ৰাৰ্থী আপুনি কিয় বিচাৰিছে মিত্ৰজোঁটটো আছিলে মিত্ৰজোঁট আমাৰ তাৰমানে কি বিজেপি দলে ভালে কাম কৰিছে উন্নয়নমূলক কাম নকৰা নহয় কিন্তু আমাৰ আমি দেখিছোঁ যে পাঁচ বছৰ যোৱা পাঁচ বছৰে আমাৰ গুণিন্দা ছাৰ আছিল তেওঁ আমাৰ অঞ্চলত এবাৰো ভ্ৰমণ কৰিব পৰা নাই সেইটো আমাৰ বৰ দুখ লাগিছে তেওঁ ৰাস্তা ঘাটৰ কাম আমাৰ অঞ্চলত একো কৰা নাই গতিকে আমি সেইকাৰণে তেওঁলোকে যিবিলাক এনেকৈ অঞ্চল বেজে পৃথক কৰি ৰাজনীতি কৰা তেওঁলোকৰ পক্ষত আমি নাই হয় মই আপোনাৰ ওচৰলৈ আহিছোঁ এইবাৰ বৰপেটা বিধানসভা সমষ্টিৰ পৰা আপুনি কোন দলৰ প্ৰাৰ্থী বিধানসভালৈ যোৱাটো বিচাৰিছে আমি কংগ্ৰেছ দলৰ কংগ্ৰেছ দলৰ ইতিমধ্যে চৌব্বিছজন প্ৰাৰ্থীয়ে কংগ্ৰেছৰ পৰা টিকট বিচাৰিছে গতিকে আপুনি কাক চাপৰ্ট কৰিব আব্দুল মোৰ সৈতে আছে অন্য কিছুমান সচেতন ভোটাৰ মই তোমাৰ ওচৰলৈ আহিছোঁ এইবাৰ বৰপেটা বিধানসভা সমষ্টিৰ পৰা তুমি কাক বিধানসভালৈ যোৱাটো বিচাৰিছা এইটো মানে কি মিত বিজেপি যিটো যিটো ই চলি আছে মিত্ৰজোঁট ই চলি আছে সেইটোক মানে যিটো এম এল এ যিটো ই দিয়া হয় মানে ইউ ডি এফক দিয়া হয় বা কংগ্ৰেছ দিয়ক যাক যাক দিব মানে সেইটোক মই ভোট দিম আৰু যোৱাবাৰত যিগৰাকী বিধায়ক আছিলে এইবাৰো টিকট পাইছে অগপ দলৰ পৰা তেওঁ সম্পৰ্কে কি ক'বা তেওঁ মানে এইটো গুণেন্দ মানে কি আমাৰ ইয়াতো কোনো কোনো প্ৰভাৱ পোৱা নাই আৰু তেওঁ মানে উন্নয়ন কিছুমান কাম কৰিছে আৰু মানে তুমি ক'ব খোজা নেকি যোৱাবাৰৰ যিগৰাকী বিধায়ক আছিলে গুণীন্দে ব্যৰ্থ হৈছে সেইটো সেইটো নাই মানে সেইটো মানে কি বিজেপিৰ ই হৈ কাম কৰে এইটো বিৰোধ কৰা নাই কা আন্দোলন হ'ল কোনো ই কৰা নাই মুছলিম মাইনৰিটিৰ কোনো কাম নকৰে সেইকাৰণে মোৰ যে আছে কিছু ব্যৱসায় মই তেওঁলোকৰ ওচৰলৈ আহিব খুজিছোঁ হয় আপুনি ব্যৱসায় কৰে মই আপোনাৰ ওচৰলৈ আহিছোঁ বিধানসভা সমষ্টিৰ পৰা আপুনি কাক বিধায়ক হিচাপে বিচাৰিছে আব্দুল ৰহিম আহমেদ কোন দলৰ পৰা কংগ্ৰেছৰ পৰা কংগ্ৰেছৰ ইতিমধ্যে চৌবিছজনে প্ৰাৰ্থিত্ব বিচাৰিছে কিন্তু এতিয়ালৈকে কাৰো প্ৰাৰ্থিত্ব এতিয়ালৈকে নিশ্চিত হোৱা নাই গতিকে ৰহিম আহমেদ বুলি কেনেকৈ কওঁ নাই সি আগতেও খেলিছিল ইয়াত অলপ ভোটত মানে হাৰিছিল এতিয়া আমি মই ভাবোঁ যে আৰু সেই জিকা বুলি ধনী আছে আৰু চিয়'ৰ আছে আছে দুগৰাকীমান অন্ন ভোটামতে এইবাৰ যিহেতু বিধানসভা নিৰ্বাচন সমাগত মাজতে কেইটামান দিন গতিকে এইবাৰ বৰপেটা বিধানসভা সমষ্টিৰ পৰা আপুনি কোনজন প্ৰাৰ্থীক বিধানসভালৈ যোৱাটো বিচাৰিছে একচুৱেলি মই বিশেষকৈ হেৰি হওক সৰু সমষ্টিৰে হওক বৰপেটা সমষ্টিৰে নহওক তথাপি মানে ৰাইজৰ যিটো নেকি এনেই বুজি পালোঁ সেয়াটো মানে ৰহিমা আহমেদকে বিচাৰে যোৱাবাৰো যিহেতু খেলিছে তাৰ পাৰফৰ্মেঞ্চো ভাল কংগ্ৰেছৰ পৰা সিও বিচাৰে এয়া আছিল বৰপেটা বিধানসভা সমষ্টিৰ কিছুসংখ্যক সচেতন ভোটাৰ আমি তেওঁলোকৰ মনৰ কথা গম পালোঁ সকলোৱে বিচাৰিছে আব্দুল ৰহিম আমিৰ কিন্তু এতিয়ালৈকে কংগ্ৰেছ দলৰ পৰা কোনো প্ৰাৰ্থিত্বৰ প্ৰাৰ্থিত্ব নিশ্চিত হোৱা নাই আৰু মৃত্ৰজোঁটেও প্ৰাৰ্থী ঘোষণা কৰিলে গুণীন্দাসক অগৱৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছে গতিকে কিছুদিন আমি ৰ'ব লাগিব গোটেই ফলাফলখিনি জনাৰ কাৰণে